লক্ষ্ণৌত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় টাইকোৱাণ্ডো প্ৰতিযোগিতালৈ নিৰ্বাচিত বৰমাৰ হৃদয় প্ৰবাল ৰয়। যোৱা 16 জুনৰ পৰা 20 জুনলৈ অনুষ্ঠিত হোৱা 38 সংখ্যক ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত ব্যক্তিগত 164 চেণ্টিমিটাৰ উচ্চতাত বাক্সা জিলাৰ বৰমা উইনাৰ্ছ টাইকোৱাণ্ডো একাডেমীৰ খেলুৱৈ হৃদয় প্ৰবাল ৰয়ে সোণৰ পদক অৰ্জনেৰে উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ কে ডি সিং বাবু ইনডোৰ ষ্টেডিয়ামত অহা 28, 29 আৰু 30 জুলাইত হ'ব লগা 6ষ্ঠ সংখ্যক ৰাষ্ট্ৰীয় টাইকোৱাণ্ডো প্ৰতিযোগিতালৈ নিৰ্বাচিত হয়। হৃদয় প্ৰবাল ৰয় মাষ্টাৰ দীপেন ঠাকুৰীয়াৰ অধীনত প্ৰশিক্ষণপ্ৰাপ্ত আৰু তেওঁ কদমতলা নিবাসী শ্ৰী নৰেন ৰাজবংশী আৰু ৰূপাঞ্জলী ৰাজবংশীৰ কনিষ্ঠ পুত্ৰ। ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণৰ সুযোগ লাভ কৰি আনন্দিত হৃদয় প্ৰবাল ৰয় আৰু তেওঁৰ পৰিয়াল। সৰুৰে পৰা টাইকোৱাণ্ডোৰ খেলৰ লগত জড়িত হৃদয় প্ৰবাল ৰয়। নমস্কাৰ, মোৰ নাম শ্ৰী হৃদয় প্ৰবাল ৰয়। মই বাক্সা জিলাত অনুষ্ঠিত উইনাৰ্ছ টাইকোৱাণ্ডো একাডেমীত বৰ্তমান প্ৰেক্টিচ কৰি আছোঁ আৰু যোৱা নেহৰু ষ্টেডিয়ামত 38 ষ্টেট টাইকোৱাণ্ডো চেম্পিয়নশ্বিপত মই গ'ল্ড মেডেল লাভ কৰি এতিয়া মই নেশ্যনেল খেলিবলৈ যাম উত্তৰ প্ৰদেশত লক্ষ্ণৌত। মই ক্লাছ 4ৰ পৰা বৰ্তমান এতিয়ালৈ টাইকোৱাণ্ডো কৰি আছোঁ। বাক্সা জিলা টাইকোৱাণ্ডো সন্থাৰ আমি অন্তৰ্গত কদমতলা টাইকোৱাণ্ডো একাডেমী আৰু উইনাৰ্ছ টাইকোৱাণ্ডো একাডেমী। আমি প্ৰতি বছৰে আমি এক সুন্দৰ ফলাফল আমি এই অঞ্চললৈ কঢ়িয়াই আনিবলৈ সক্ষম হৈছোঁ। আমাৰ ল'ৰা ছোৱালী, আমাৰ অধীনত প্ৰশিক্ষণৰত ল'ৰা ছোৱালী খেলুৱৈসকলে ৰাজ্যিক তথা ৰাষ্ট্ৰীয় পৰ্যায়ত বিভিন্ন ধৰণৰ পদক প্ৰতি বছৰে লৈ আহিবলৈ সক্ষম হৈছে। যোৱাটো বছৰো মানে আমি সোণৰ পদক নেশ্যনেল চেম্পিয়নশ্বিপত আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ। তাৰ আগত আমি আসাম ইউথ অলিম্পিকত আমাৰ 2টাকৈ চিলভাৰ মেডেল, ঠিক তেনেদৰে এনেধৰণে বহু আমাৰ ৰাজ্যিক পৰ্যায়ৰ কথা মই ক'বই নাযাওঁ, বিভিন্ন মেডেল আমাৰ আছে। চ' এইবেলি আটাইতকৈ সুখৰ খবৰ আকৌ যে যোৱাটো আমাৰ 16 জুনৰ পৰা 20 জুনলৈকে যিটো আমাৰ ষ্টেট চেম্পিয়নশ্বিপ গুৱাহাটী নেহৰু ষ্টেডিয়ামত হৈ গৈছিলে, তাতে আমাৰ কেইবাজনো আমাৰ খেলুৱৈ অংশগ্ৰহণ কৰিছিল। তাৰ ভিতৰত আমাৰ কেইবাটাও মেডেল আমাৰ আহিছে আমাৰ ইয়ালৈ। তাৰ ভিতৰত আমাৰ হৃদয় প্ৰবাল ৰয় তেওঁ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল আৰু যাৰ যোগেদি তেওঁ নেশ্যনেল চেম্পিয়নশ্বিপত তেওঁ নিৰ্বাচিত হয়। আৰু যিটো টীম আমাৰ টোটেল 23 জনীয়া আমাৰ এটা দল, অসম দল ঘোষণা কৰা হৈছে, যিসকলে ষ্টেট চেম্পিয়নশ্বিপত গ'ল্ড মেডেল পাইছিলে। আৰু এইখন খেল আমাৰ উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত অনুষ্ঠিত হ'ব অহা 28 জুলাইৰ পৰা 30 জুলাইলৈকে। প্ৰিপাৰেশ্যন আমি সুন্দৰভাৱে কৰি আহিছোঁ, যদিও আমাৰ সুবিধা বুলি ক'বলৈ গ'লে তেনে তাকৰ আমাৰ যিটো ইনডোৰ হল আপোনালোকে দেখিছে, আমি ভাড়াতীয়া হিচাপে আমি আছোঁ ইয়াতে। খুব ঠেকো হয় ৰুমটো, বেছি ল'ৰা ছোৱালীও ভৰাব নোৱাৰি ইয়াতে। তো কম সংখ্যক ল'ৰা ছোৱালীৰ মাজেৰে আমি প্ৰেক্টিচ কৰি আছোঁ আৰু ৰেগুলাৰ প্ৰেক্টিচ কৰি আছোঁ আৰু খুব টাফ প্ৰেক্টিচে কৰি আছোঁ। আমি আশা ৰাখিছোঁ যোৱাবেলিৰ দৰে এইবেলিও যাতে আমি আমাৰ এক সফলতা আমি এই অঞ্চললৈ কঢ়িয়াই আনিব পাৰোঁ। ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18, নলবাৰী।